Hello friends, welcome back to my channel. Ral Jisu All Rounder. So, কথা হল কি এখন নতুন গাড়ি কিনিবলে যাও ডিব্ৰুগড়লে যাও আজিকালি ইউটিউবত গাড়ি অনা ভিডিও খুব চলিব ধৰিছে মানে তো মই ভাবিছো যে আমাৰো গাড়ি অনা ভিডিওটো অলপ চলিব চেনেলটো অকণমান বুষ্ট হ'ব গ্ৰো হ'ব আশা কৰিছো কিন্তু ইমানো জানো যে নচলে তথাপি বনাইছো আপোনালোকে অকণমান চাই দিব সহায় কৰি দিব ভিডিওটো চাই লোকে দামি দামি গাড়ি জানে পুৰা আমাৰ দামি নহয় কিন্তু তথাপিও গাড়ী এখন নতুন গাড়ী অনা আজিতো মজা প্ৰত্যেকখন গাড়ীত থাকে আৰু নতুন গাড়ী গোন্ধটো ভাল লাগে তো আহি আহি আমি এইটো ডিলাৰ পালোহি এইটোৱে হয় ডিলাৰ ইয়াতে গাড়ী আছে এইটো হৈ গ'ল কাগজ হৈ গ'ল চলো কি কি মাৰিলে ইমান ডিঙি বিষালে আজি ক'ত আছে মোৰ গাড়ী ব্লগ নাই কোৱা মই এনেই কৈছোঁ বৌ একেবাৰে ডাঙৰ কিবা আৰু যেন ব্লগ নকৰে মাৰ্চিডিজ বি এম ডাব্লিউ ভিতৰত ব্লগ কৰে সিহঁতৰ লেভেল মুখে মাত নামাৰো ন এনেকৈ কৈ থাকিলে কি হ'ব হয়নে তো এইখন হৈ গ'ল থাৰ এখন ল'বলৈ বহুত হেঁপাহ আছে তো কাগজ পত্ৰ কাম হৈ গৈছে কথালৈকে ভিতৰত ব্লক কৰিবলৈ নিদিয়ে মহিন্দ্ৰা কোম্পানীৰ গাড়ী অলপ পিছত দেখিব আপোনালোকে প্ৰায় 56টামান চহী মৰাৰ পিছত দিছে ইমানে চহী মাৰিছে মানে পইচা নিদিম বুলি ইমানেই ভয় খাইছে তো মাৰি দিছোঁ আৰু তো আমিতো কোনো ডাঙৰ ইউটিউবাৰ নহয় যে বেলুন চেলুন লগাই কাপোৰে ঢাকি পিনি আমাক দিব তো সেই চিম্পল আৰু লাল চাহ খাই পিনি এই গামোচা এখন দিলে এই চাবিটো ধুই পিনি ফটো দুকপিমান মাৰিলোঁ বাছ ইমানে আমাৰ নৰ্মেল মানুহৰ নৰ্মেল লাইফ অকল ভাবিছে আপোনালোকে এখন মহেন্দ্ৰ বলেৰো হয় বলেৰো হয় কিন্তু এখন বলেৰো পিক আপ হয় নৰ্মেল আমি যিখন মানুহ উঠি যোৱা মানে বলেৰোখন নহয় এখন বস্তু কঢ়িয়া বলেৰোখনহে লৈছোঁ এখনে এক্সেল দৰকাৰ আছিল তো এখন বলেৰো পিক আপ 1.3 টন পাৱাৰ ষ্ট্ৰিং আছে চলাই ভাল লাগে আগতকৈ অকণমান ভাল চিটিটবোৰ আৰাম সিমানে ডালাখন অকণমান ডাঙৰ ইয়াতে চিমেণ্ট বালি ইটা যি যাবলৈ আছে চব যাব তো সেয়াই আৰু তো এতিয়া কেবিনটো খুলি চাওঁ কি দিছে কি নাই ডেচবোৰ্ডখন ধুনীয়াই এই লগত এটা এইটো মিউজিক ছিষ্টেম দিছে মহিন্দ্ৰাৰ বেছি দামী নহয় এনেই আৰু টুক টাককৈ চলিবলৈ দিছে খুলি চাওঁ কি আছে এইকেইটা ছাউণ্ড বক্স দুটা দিছে সৰু সৰু পি পাঁকৈ বাজিব আৰু এইপিনে ছিট কভাৰ দিছে মহিন্দ্ৰাৰ বলেৰো ফ্ৰী সেইটোৱে ভাল লাগিছে আৰু দেই তো তোমাক ৰাতুলক গাড়ী বিকি কেনেকুৱা লাগিছে ভাল লাগিলে ভিডিঅ'টো মই বিশেষকৈ বনাব নোৱাৰিলোঁ গধূলিও হৈ গ'ল দেৰিও হৈ গ'ল তথাপি এনেই দেখাই দিছোঁ আপোনালোকক এটা মানে কি হেপী মমেণ্ট শ্বেয়াৰ কৰিব লাগে হয় ঋতুপৱন ঋতুপৱন গগৈয়ে কি কয় চ' গোটেই কামখিনি ঋতুপৱন গগৈয়ে কৰি দিলে আমাৰ নাহক এতিয়া হেণ্ডশ্বেকটো মিলাম এতিয়া এনেকৈ ধুনীয়াকৈ আৰু কিবা খাবা নেকি এতিয়া কেলৈ পাৰ্টি নোখোৱা পাৰ্টি পিছত খাম তো এইটো হৈছে ভাঙি দিলে ন অফিচটো থেংক ইউ এইটো চাবি তো এতিয়া আমি লাহেকৈ ওলাই থাকোঁ আগতে কমাৰ্চিয়েল গাড়ী চলোৱালে অলপ কঠোৱা কঠোৱা পাইছোঁ মানে অলপ অকণমান আৰু বেলেগ টাইপ লাগিছে অকণমানে চলাই দিলে আহি যাব ভালেই লাগিছে চলাই ওখ মাখ পিক আপ কৰা আছে যিহেতু বলেৰো পিক আপ তো প্ৰত্যেকটো ভাৰতীয় ফেমিলিৰ দৰে আমাৰ ঘৰতো একেই পূজা পাতল কৰা হয় নতুন গাড়ী আনিলে গাড়ীৰ চকাত পানী ঢলা হয় ধূপ ধূনা জ্বলোৱা হয় তো সেয়াই পৰ্ব চলিছে সেই একে নতুন গাড়ী আনিলে সৰু ল'ৰা ছোৱালীবোৰে উঠি ভাল পায় তো আমাৰ ইহঁতকেইটাও উঠি পিনি গাড়ীৰ গোন্ধ লৈ আছে এনেই বিনা কাৰণত ছিটটোত বহি আছে বহুত দেৰিৰ পৰা তো বন্ধুসকল হ'ব পাৰে মাল টনা গাড়ী কিন্তু খুব ধুনীয়াকৈ আমি সজাই পৰাই তুলিছোঁ এইপিনে দেখিছে ছিট কভাৰ লাগি গ'ল পূৰা ষ্টেণ্ডাৰ্ড লাগিছে এইপিনে আমাৰ ঘৰৰ ওচৰ ভাইটি বাহাদুৰে লগাই আছে বাহাদুৰ নমস্কাৰ কৰি দিয়া নমস্কাৰ নে হাই নমস্কাৰ হাই চবকে ৰাম ৰছ ৰাম ৰছ আৰু কেনেকুৱা লাগিছে লগাই হৈ গ'ল নি হৈ গ'ল দাদা এইটো ফিটিং হৈ গ'ল এতিয়া কমপ্লিট এইবোৰ ছিট কভাৰ আহিছে ধুনীয়া আহিছে ন এইবোৰ পূৰা স্কিন ফিট
এখিনি সব মানে ফিটিং দেখিছেন আপোনালোকে দুনিয়া এবাৰ বলেৰো লিখা আছে হব পাৰে মালটনা গাই কিন্তু ফিটিং দেখিছেন মানে মই বহুত ধুনিয়াকে থম লৈছো তলত গ্যাস মেট লগাই মেট লাগি গলে কলে মেট লগাইলো ধুনিয়াকে তাৰ পিছৰ পিনে সাউণ্ড সিস্টেমটো তো আনিছিলে লগাইলো আৰু সিট কভাৰ লগালো আৰু সেন্ট এটা লগাম ধুনিয়াকে থম বুলি ভাবিছো থ্যাংক ইউ বাৰাদুৰ তো বন্ধু গল ইতিমধ্যে গাড়ী লৈ আহিলো আৰু কথা হল কি আবুক অলপ শিকাইছো চলাবলে আবু অলপ ওচৰলে আহ মাইকটো দূৰত আছে নহলে ভইচটো নাহিব ভিডিঅ' বনোৱাৰ অৰ্থ নাথাকিব গম পালিনে আমি যিকোনো কাম কেতিয়াবা যেতিয়া কৰোঁ আচলতে কেতিয়াও দেখাক দেখি বা সমাজত চলি থকা বা ট্ৰেণ্ডিং কামবোৰ ঘপকৈ কৰি দিব নালাগে কথা হ'ল কি এই গাড়ীখনৰ দাম আপুনি যদি ল'বলৈ যায় আবু অলপ ওচৰলে আহ এই গাড়ীখন যদি আপুনি ল'বলৈ যায় আপোনাৰ যদি নেকেড ল'বলৈ যায় তেন্তে আপোনাৰ 9,90,000 বা 10,00,000 পৰিব ধৰি লওক তো সেয়াই আৰু 10,00,000 আপোনালোকে জানে যে কিয়া চেল্টছৰ পৰা আদি কৰি নেক্সন টপ ক্লাছৰ পৰা আদি কৰি চনেট টনেট ঢেৰ কিবা কিবি লৈ লৈ পাৰি একচুৱেলি মোৰ দৰকাৰ নাছিলে আমাৰ ঘৰত এখন গাড়ী আছে সেই পুৰণা সেইখন চলি আছে আৰু চলি থাকিব তো এইখন বেছি দৰকাৰ আছিল সেইকাৰণে সবকে কওঁ এইটো এটা ভাইটিৰ ফালৰ পৰা এটা চাজেশ্যন বুলি ভাবিব আৰু ডাঙৰ মানুহখিনিয়ে জানে আৰু যিখিনি আমাৰ বয়সৰ ল'ৰা আছে বা আমাৰতো সৰু আছে কেতিয়াও আমি ট্ৰেণ্ডিং কামবোৰ বা দেখাক দেখি কৰি দিব নালাগে যিটো একচুৱেলি প্ৰয়োজন হয় প্ৰয়োজনটোহে মানে পূৰাব লাগে যদি আপোনালোকৰ ঘৰত ধৰি লওক এখন ফেমিলি কাৰ বা পেচেঞ্জাৰ কাৰ যদি দৰকাৰ হৈছে মানে তো তেতিয়া সেইখন কিনিব লাগে যদি নাই বোলে আমাক কেৰিয়াৰ দৰকাৰ হৈছে এনেকুৱা বোলে পিক আপ গাড়ী দৰকাৰ হৈছে পিক আপ কিনিব লাগে তো পিক আপ মোৰ ঘৰত বহুত দৰকাৰ হৈছিলে তো মই সেইকাৰণে পিক আপ ল'লোঁ আৰু একো ইউটিউবৰ মানি চানি সেইবোৰ নহয় এইবোৰ মিছা কথা ইমান নোৱাৰি ল'বলৈ আৰু মই যদি কওঁ যদি ইউটিউবৰ পইচা লৈছোঁ বা ইউটিউবৰ চিম্বল টিম্বল লগাই বহুত দেখাই দিব পাৰিলোঁ ইউটিউব ইউটিউব বুলি কৈ এনেই হিলাই দিব পাৰিলোঁ বহুতে ভাবিয়ে ল'লে প্ৰায় 90% মানুহে ভাবিলেহেঁতেন যে ৰাতুলৈ ইউটিউবৰ পৰা গাড়ী লৈ ল'লে বুলি আহিবা নেকি আবু এতিয়া খোজকাঢ়ি হা ইমানটো ডিষ্টেঞ্চ মেকআপ কৰিবি 3 মিটাৰ নহ'লে ভইচটো নাহিব তো ইউটিউব ইউটিউব বুলি নকওঁ সেইটো ঘৰৰ পৰাই লৈছোঁ গাড়ী আৰু কথা হ'ল কি ইউটিউবৰ পৰা লৈছোঁ বুলি কোৱা হ'ল ন বহুত মানে মানুহে চাই দিব আৰু কেলে নহয় এনেকুৱা পাৰে বুলি ভাবিব আৰু সেই 10% যিখিনি ইউটিউব কৰি আছে সিহঁতি জানিব যে ৰাতিলে মস্ত এটা ফেকিছে বুলি তো সেইকাৰণে ডাইৰেক্ট কথা ইউটিউবৰ নহয়ও কিন্তু আশা আছে কেতিয়াবা যদি চেনেল টেনেলটো অকণমান গ্ৰ' হৈ যায় চেনেল যেতিয়া গ্ৰ' হ'ব ভিডিঅ' যেতিয়া ভিউজ বেছি আহিব তেতিয়া ইউটিউবৰ পৰা কিনাৰ বহুতখিনি চান্স থাকে আৰু ইউটিউবৰ পৰা আজি বাকী যিসকলে কিনি আছে সেইটো সঁচা কথা হয় পাৰিছে সিহঁতৰ মই ভিউজ দেখিলে গম পাই ইনকম কি হয় আৰু আমাৰতো তেনেকুৱা নাই ধৰি লওক আজি বদলি গ'ল অকল ইউটিউবৰ পিছত ৰৈ থাকিলেও নহ'ব ইউটিউবৰ লগত এটা বস্তু হয় কি অকণমান ফেম আহে অকণমান মানুহে চিনি পায় সেইখিনি ভাল লাগে কিন্তু দৈনন্দিন জীৱন চলিবলৈ মানুহক পইচাৰ দৰকাৰ হয় তো এইকেইখন সঁচা কথা ক'বলৈ গ'লে ইনকম কৰিবলৈ কিনা হৈছে তো আশীৰ্বাদ কৰিব যাতে এখনৰ পৰা আৰু অকণমান কিবা কিবি ল'ব চব পাৰোঁ বা নোৱাৰোঁ নাজানো এটলিষ্ট ইনষ্টলমেণ্টটো ধুনীয়াকৈ মাৰি যোনে চলায় বা ময়ো যদি চলাওঁ দুই পইচা ভালকৈ পাওঁ বা আবু সেইটোও যদি চলায় ইও যদি অলপ ধুনীয়াকৈ কৰিব পাৰে মুঠতে আমি মিলিজুলি চলাই মেলি থাকিম আৰু খাই বৈ আৰু আমাক বহুত বেছিও নালাগে বেছি লোভো নকৰোঁ তো ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ আৰু কথা হ'ল কি আকৌ পুনৰ নতুন এটা কণ্টেণ্ট ভিডিঅ' লৈ আহিছোঁ তো তেতিয়ালৈ চাই থাকিব টাটা বাই বাই।